আজি বনাম সিজোৱা পিঠা। ইয়াতে মই 2 কাপ পিঠাগুৰি লৈছোঁ, অকণমান নিমখ দিছোঁ। এতিয়া ঠাণ্ডা পানীৰে সানি ডাঠকে এটা ডো বনাই ল'ম। ডোটো হৈ গ'ল, এতিয়া হাতেৰে এনেকৈ বনাই লৈছোঁ। গোটেইকেইটা বনাই ল'লোঁ। কেৰাহীটোত পানী দি দিছোঁ, পানীখিনি গৰম হৈ গৈছে। এতিয়া পিঠাকেইটা দি দিলোঁ, ঢাকনিখন লগাই দিছোঁ। 10 মিনিটমান হৈ গ'ল, এতিয়া পিঠাখিনি এবাৰ লৰাই দিছোঁ, আকৌ ঢাকনিখন লগাই দিলোঁ। পিঠাখিনি সিজি গৈছে, এতিয়া পানীখিনিৰ পৰা উলিয়াই ল'ম। এয়া গোটেইকেইটা পিঠা উলিয়াই আনিলোঁ। এতিয়া এটা বাটিত কেইটামান পিঠা লৈ লৈছোঁ। গাখীৰো অকণমান দিছোঁ, এচামুচ চেনি দিছোঁ। আপোনালোকে সিজোৱা পিঠা এনেকৈ খাইছেনে? নাইখোৱা যদি এবাৰ খাই চাবচোন। আজিলৈ আহিছোঁ, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। বাই।